সৰস্বতী গগৈ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত ৰাজ্যখনৰ ভিতৰতে দশম স্থান লাভ কৰি ডিব্ৰুগড়ৰ সৰস্বতী শিশু মন্দিৰৰ অনিৰ্বাণ দত্তই আচলতে দশম স্থান লাভ কৰি ডিব্ৰুগড় জিলালৈ যি গৌৰৱ কৰি আনিবলৈ সক্ষম হৈছে। বৰ্তমান আমি এই বিদ্যালয়খনত আছোঁ, বিদ্যালয়খনৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবৰ বাবে মোৰ সহযোগী বাসুক অনুৰোধ জনাম। কেনে এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে ডিব্ৰুগড়ৰ বজৰংলাল বেৰিয়া সৰস্বতী শিশু মন্দিৰত সামগ্ৰিক দৃশ্য দেখুৱাইছে মোৰ সহযোগী বাসু দেৱনাথে। এয়া দেখিবলৈ পাইছে এইদৰেই এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে ডিব্ৰুগড়ৰ বজৰংলাল বেৰিয়া সৰস্বতী শিশু মন্দিৰত। পুনৰ উল্লেখ কৰিম যে ডিব্ৰুগড়ৰ এইখন বিদ্যালয়ৰ পৰা ৰাজ্যখনৰ ভিতৰতে দশম স্থান লাভ কৰিছে অনিৰ্বাণ দত্তই, যাৰ বাবে এই আনন্দ, যাৰ বাবে এই উল্লাস এইদৰে ছাত্ৰ ছাত্ৰীসকলৰ মাজত এক আনন্দ উল্লাস পৰিৱেশে বিৰাজ কৰিছে দেখিবলৈ পাইছে এই দৃশ্য। মোৰফালে এইসকল ছাত্ৰ ছাত্ৰীয়ে এইদৰে আনন্দ উল্লাস কৰিছে আৰু প্ৰত্যেকেই তেওঁলোকৰ এই মুহূৰ্তত তেওঁলোকে প্ৰত্যেকে আনন্দিত হৈছে আৰু গৌৰৱ অনুভৱ কৰা পৰিলক্ষিত হৈছে। আৰু সামগ্ৰিক দৃশ্যসমূহ দেখুৱাই থকাৰ বাবে মোৰ সহযোগী বাসুক অনুৰোধ জনাম। এয়াই হৈছে আনন্দ, এয়াই হৈছে এগৰাকী আচলতে এইখন বিদ্যালয়ৰ প্ৰধান আচাৰ্যক আমি লগ পাইছোঁ প্ৰমোদ গগৈ। এখনে যথেষ্ট কষ্ট স্বীকাৰ কৰিছে, পূৰ্বেও এখন বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত দ্বিতীয় স্থান লাভ কৰিবলৈ পৰ্যন্ত সক্ষম হৈছিল। ছাৰ আপোনাৰ ওচৰত আহিছোঁ, কি ক'ব এই মুহূৰ্তত? আজি বহুত ভাল লাগিছে, আমি অসমীয়া মাধ্যমৰ বিদ্যালয় হৈ আমি এটা ভাল প্ৰত্যাহ্বান দিবলৈ সক্ষম হৈছোঁ বুলি আমি অনুভৱ কৰিছোঁ। আমি 2011 চনত আমাৰ থাৰ্ড ৰেংক আছিলে আমাৰ স্কুলৰ পৰা, আৰু তাৰ পিছত আমি বহুত ট্ৰাই কৰিছিলোঁ, কিন্তু আমাৰ 2 নম্বৰ 3 নম্বৰ কাৰণে কেইবাবাৰো আমাৰ মিছ হৈ গৈছে। এইবাৰ আমি 3টা আমি আশা কৰি থৈছিলোঁ আৰু তাৰ ভিতৰত এজনে দশম স্থান পাবলৈ সক্ষম হৈছে, অনিৰ্বাণ দত্ত। আৰু এই ছাত্ৰজনে ইতিমধ্যে যিমানখিনি টেলেণ্ট চাৰ্চ আদি কৰি পৰীক্ষাসমূহত বৃত্তি পৰীক্ষাসমূহত অংশগ্ৰহণ কৰিছে, প্ৰতিবছৰে তেওঁ সফল হৈছে আৰু ছাত্ৰজনৰ উন্নতি মই কামনা কৰিছোঁ। ছাৰ, অসমীয়া মাধ্যমৰ এখন বিদ্যালয় হিচাপে আপোনালোকে ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ গৌৰ দিয়ে যে আপোনালোকে স্থান লাভ কৰিবলৈ সক্ষম হয়? আমাৰ বিদ্যাভাৰতীৰ অনুষ্ঠান, আমি 5টা আধাৰভূত বিষয়ৰ ওপৰত আমি চিন্তা চৰ্চা কৰোঁ। তাৰ ভিতৰত আছে শাৰীৰিক, প্ৰাণীক, সংগীত, সংস্কৃত আৰু নৈতিক আৰু আধ্যাত্মিক শিক্ষা। এই আধাৰভূত শিক্ষাৰ ওপৰত আমি বেছি গুৰুত্ব দিয়াৰ কাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ শৰীৰ ভাল কথা আমি চিন্তা কৰোঁ, তেওঁলোকৰ প্ৰাণৱন্ত হয় তাৰ কাৰণে আমি যোগাসনৰ ব্যৱস্থা কৰোঁ, সংগীতৰ ব্যৱস্থা কৰোঁ তেওঁলোকৰ মনোৰঞ্জনৰ কাৰণে, তেওঁলোকক যাতে আমি ভালদৰে সৰ্বাংগীন বিকাশ সাধন কৰিব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা কৰোঁ। আৰু যদি ছাত্ৰ ছাত্ৰীসকলৰ সৰ্বাংগীন বিকাশৰ কথা আমি চিন্তা কৰোঁ, ৰিজাল্ট এতিয়া অট'মেটিকলি ৰিজাল্ট ভাল হ'ব বুলি আমি আশা কৰোঁ। নিশ্চয়কৈ আনন্দৰ কথা, এগৰাকী আচলতে প্ৰধান আচাৰ্য যথেষ্ট কষ্ট স্বীকাৰ কৰা কৈছে, যাৰ এই ফল এগৰাকী অনিৰ্বাণ দত্ত, যাৰ কৃতিত্বৰে এতিয়া সমগ্ৰ ৰাজ্যখনেই নহয় ৰাজ্যখনৰ উজনি অসম শুনিছে কিদৰে আনন্দ উল্লাহ এইদৰে গৌৰৱান্বিত কৰি তুলিছে আমাক। কি ক'ব, বিপুল আদৰণি, বিপুল হৰ্ষোল্লাস এই বিদ্যালয়ত যিখনত তুমি অধ্যয়ন কৰা, এনেকুৱা ধৰণৰ এটা আদৰণি জনাইছে, তোমাক কেনেকুৱা লাগিছে? যথেষ্ট উষ্ম আদৰণি বুলি ক'ব লাগিব। প্ৰথমে মই আচাৰ্য আচাৰ্যাক ধন্যবাদ জ্ঞাপন কৰিম। তেওঁলোকে যথেষ্ট কষ্ট কৰে বাকী বিদ্যালয়ৰ তুলনাত, আৰু ভাইটি ভণ্টি দাদা বাইদেউ সকলোৱে সহায় কৰিছিল, সেইকাৰণে হয়তো আজি এইটো ৰিজাল্ট হ'ল। নিশ্চয়কৈ যথেষ্ট কষ্ট স্বীকাৰ কৰিছিলে এগৰাকী আচলতে অনিৰ্বাণ দত্তই, আৰু যাৰ কৃতিত্বৰ আচলতে আমি গৌৰৱৰ সাক্ষী হৈছে এইসকল ছাত্ৰ ছাত্ৰী, যাৰ বাবে এই আনন্দ, যাৰ বাবে এয়া উল্লাস। আৰু মই প্ৰধান আচাৰ্যৰ আৰু তোমাৰ কথা জানিবলৈ বিচাৰিম, আচলতে আৰু সামগ্ৰিক ৰিজাল্ট এইখন বিদ্যালয়ত কেনেকুৱা? আমি প্ৰতিবছৰে আমাৰ প্ৰায় 100% ৰিজাল্ট থাকে, আৰু প্ৰায় আমাৰ ছাত্ৰ ছাত্ৰীসকলে 40 জনমানৰ পৰীক্ষাত এই পৰীক্ষাত অৱতীৰ্ণ হয় প্ৰতিবছৰে, আৰু তাতে আমাৰ প্ৰায় 8-9 জনে ডিষ্টিংচন, প্ৰায় 12-13 গৰাকী ষ্টাৰ, আৰু প্ৰায়বিলাক ছাত্ৰ ছাত্ৰীয়ে প্ৰথম ডিভিজনতে পাছ কৰিবলৈ সক্ষম হয় প্ৰতিবছৰে। আৰু ইয়াৰ আগতেও আমি বিভিন্ন বিষয়ত আমি 100% পাবলৈ লাভ সক্ষম হৈছোঁ। আমাৰ যিজন ছাত্ৰ এইবাৰ ষ্টেণ্ড কৰিছে তেওঁ 3টা বিষয়ত 100% লাভ কৰিছে, আৰু গণিতত, আৰু এডভান্স মেথমেটিক্স, আৰু ছ'চিয়েল ছায়েন্সত তেওঁ 100% মাৰ্কছ পাবলৈ সক্ষম হৈছে। আৰু সাধাৰণতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে ছ'চিয়েল ছায়েন্স যিটো বিষয় সেই বিষয়টোক মানে অকণমান অৱহেলা কৰে, কিন্তু এই ছাত্ৰজনে ছ'চিয়েল ছায়েন্সত 100% পাইছে, আৰু মই যিহেতু ছ'চিয়েল ছায়েন্সৰ এগৰাকী শিক্ষক,
তার কারণে মানে যথেষ্ট আনন্দিত হয়েছে। নিশ্চয়কৈ আনন্দের কথা, এখন বিদ্যালয়ে প্রতি বছরতে আসলে যদি সফলতা লাভ করে সে যথেষ্ট গুরুত্বপূর্ণ হিসাবে বিবেচিত হয়েছে। আমি অনির্বাণক একটা কথা কম, আমি সহযোগী বাসুক দেখাব অনুরোধ জানাম। বাসু, এফালে যদি সম্ভব হয় অনির্বাণ এগারী অনির্বাণর আমি এটি বিশেষ সাক্ষাৎকার আমি ইতিমধ্যে গ্রহণ করেছো, আর পৃথিবীর দর্শকসকল দেখবলে পাব। আমি সেই সাক্ষাৎকার আমি কিছুসময় পাশে বার্তালাপ করি। এই মুহূর্তে আমি অনির্বাণক আমনি দিব বিচনে, আসলে যথেষ্ট ব্যস্ত হয়ে আছে। বিভিন্ন সংবাদ মাধ্যমে তখন এই মুহূর্তে যথেষ্ট ব্যস্ত করে রাখিছে। আমি সামগ্রিক পরিবেশ দেখাবলে যত্ন করি, মূল সহযোগী বাসুক অনুরোধ জানাম। এই আনন্দ, এই হর্ষোল্লাস সামগ্রিক দৃশ্য দেখে বাসুক অনুরোধ জানাম। আমি অল্প ভিতরে যাব চেষ্টা করি, ভিতরে যাব অকান। এই বিদ্যালয়ের যখন শিক্ষক শিক্ষয়িত্রী আছে, আচার্য আচার্য আছে, তখনলকে আমি কথা পাতবলে যত্ন করি, অকান ভিতরে আসবলে আমি যত্ন করছো যদি সম্ভব হয়। বাইদেউ, আপনার আইছো অকান, কেনেকা লাগছে অকান জানালে ভাল? বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। অনির্বাণের উপর আমি আশা করছিল, বহুত ভাল লাগিছে তার রিজাল্ট পাই পেলায়। বাইদেউ, কেনেকা লাগিছে? ভাল লাগিছে, বহুত ভাল লাগিছে। অনির্বাণের ভাল রিজাল্ট আশা করছিল নাকি? এখন বিদ্যালয়ের প্রায় এবার স্থান লাভ করব করেছিল করেছিল, তারপর বহুতে আশা করেছিল। এটা কথা, ডিব্রুগড় এখন বিদ্যালয়ের পর অসমীয় মাধ্যমের বিদ্যালয় হিসাবে যথেষ্ট আশা প্রকাশ করে রাইজে, এইখান বিদ্যালয়ের পর পূর্বেও স্থান করেছে। আপনাদের আসলে কেন ধরনের শিক্ষা আগবায় তার বাবে লড়াই স্থান লাভ করবলে সক্ষম হয়? ইয়াত নীতি শিক্ষার উপর যেখানে দিয়া হয়, লগতে আচার ব্যবহার যেখানে আমার শিক্ষা দিয়া হয়, এইখানে হয়তো লড়া ছলী সর্বাঙ্গীন উন্নতির কারণে হয়তো যথেষ্ট মানে লগতে তো ছাত্র ছাত্রীর চেষ্টাতো লাগবে, তার লগতে যেখানে মানে উপচারিক যেখানে দিয়া হয় সেখানে সচাকই মানে ছাত্র ছাত্রী বহুত কামত আহে বলে ভাবো আর যেখানে নীতি শিক্ষার পর আচার ব্যবহারের পর লগতে আৰু নিশ্চয় আনুষ্ঠানিক শিক্ষার উপরেও বিভিন্ন ধরনের আসলে শিক্ষা আগবা হয়। কৈছে নীতি জ্ঞানের পর আরম্ভ করে খেল ধেমালির পর আরম্ভ করে সংস্কৃতির লোক বিভিন্ন ধরনের শিক্ষা আগবায়, যার বাবে ছাত্র ছাত্রী সকলে এনে সাফল্য লাভ করবল সক্ষম হয়। মূল পিছফালে দেখিছে আগে পিছে এইদরে আসলে হর্ষোল্লাস ছাত্র ছাত্রী সকলের আর আনন্দর মাজতেই আসলে এই মুহূর্তখিনি আসলে সকলে সাক্ষী হয়েছে আর ছাত্র ছাত্রী সকলে এইদরে আনন্দত মশগুল হয়ে পড়ছে। সামগ্রিক দৃশ্য দেখাই থাকার মূল সহযোগী বাসুদেব নাহক অনুরোধ জানাম। দেখিছে এনে এক আনন্দ, এনে এক উল্লাস, কেনেকুৱা লাগিছে? ভালে লাগিছে। কেলে ভাল লাগিছে? তোমালোক অনির্বাণ দাদা কি কইলে কি হল? বাইদেউ, আপনি অকন আহিব নাকি কথা পাতিম? কি কব, কেনেকুৱা লাগিছে? খুবই ভাল লাগিছে, আমাৰ ঈশ্বৰৰ নাম ৰাখিছে, বৰ ভাল লাগিছে। বাহিৰলৈ যাম, যি হৰ্ষোল্লাস আমি পোনপটীয়াকৈ দেখাৰ বাবে কিছু ক্ষেত্ৰত আমাৰ অসুবিধাই বিৰাজ কৰিছে। আমাৰ কেমেৰা আৰজাল, কেমেৰা সংযোগী, মাইক্ৰফোন সংযোগী আমাৰ বাধাপ্ৰাপ্ত হৈছে। কথাটো হৰ্ষোল্লাস আনন্দ উল্লাসৰ মাজতেই আচলতে আজি ডিব্ৰুগড়ৰ এই বজৰলাল বেৰীয়া সৰস্বতী শিশু নিকেতনক ছাত্ৰ ছাত্ৰীসকলক গৌৰৱান্বিত কৰি নকৰা নহয়, সমগ্ৰ ডিব্ৰুগড় জিলাত এক আনন্দৰ বন্যা বোৱা পরিলক্ষিত হয়েছে। আর পুনপুটিয়াকে আমি সেই দৃশ্য আর ভিটি ভিটি দর্শকসকলক দেখাবলৈ সক্ষম হয়েছো।